মই নিজে আহোম জনগোষ্ঠীৰ এজন বিধায়ক বা মন্ত্রী হিসাবে মই জনজাতিকৰণ বিচাৰো আৰু মই জানো আমাৰ চৰকাৰৰ জনজাতিকৰণৰ পক্ষত আছে ইতিমধ্যে ইয়াৰ পৰা যিটো প্ৰস্তাৱ যাব লাগে এটো অসম চৰকাৰে আমাৰ বিবেচনা কৰি আছে প্ৰস্তাৱটো কেন্দ্ৰীয় চৰকাৰ গুটে জনজাতিকৰণৰ বিষয়টো কেন্দ্ৰীয় চৰকাৰৰ হাতত আছে আৰু কেন্দ্ৰীয় চৰকাৰো জনজাতিকৰণৰ কথা আছে খনি প্ৰস্তাৱটো সঠিকভাৱে আমাৰ অসম চৰকাৰে যাব লাগে গতিকে এই ক্ষেত্ৰত আমাৰ যিসকল ছয় জনগোষ্ঠীৰ জনজাতিকৰণ লাগি আছে কেইবাবাৰো মিটিং বহিছে আমিও বহিছোঁ কিন্তু এতিয়া কথা হৈছে যে আমি শেহতীয়াকৈ যি বাৰটা জনগোষ্ঠীক দিলে কেন্দ্ৰীয় চৰকাৰে আকৌ পুনৰ মুখ্যমন্ত্ৰী বা আমাৰ চৰকাৰেও বিবেচনা কৰিব বুলি ইতিমধ্যে তেওঁ কৈছে আৰু আমাৰ যিখিনি মডেলিটি যিটো হ'ব লাগে এই মডেলিটিটো প্ৰস্তুত হৈ আছে মডেলিটিটো সঠিককৈ হ'ব লাগে আৰু জনজাতিকৰণ আজি বিচাৰিছে আজি ছয় জনগোষ্ঠীৰ জনজাতিকৰণটো এইটো তাৰ ন্যায্যতা আছে এইটো কোনো এইটো নুই কৰিব নোৱাৰে আৰু মই যিহেতু ময়ো এই জনগোষ্ঠীৰ এজন সদস্য হিচাপে ময়ো জনজাতিকৰণ বিচাৰোঁ আৰু জনজাতিকৰণৰ যোগেদি আৰু বিষয়টো আমি অসম চৰকাৰৰ পৰা মজিয়াত আলোচনা কৰি আৰু সোনকালে ইয়াৰ যিটো মডেলিটি প্ৰস্তুত কৰিব লাগে কৰি কেন্দ্ৰীয় চৰকাৰক পঠিয়াবলৈ আমি ফালৰ পৰা আমি আটাইকেইজন বিধায়ক লগ লাগি আমি এই বিষয়টো আমি পুনৰ আলোচনা কৰিম। দল সংগঠনে কৈছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্বৰ অৱহেলাৰ কাৰণে না মডেলিটি প্ৰস্তুত কৰিবৰ কাৰণে এক্সপাৰ্ট কমিটিক দায়িত্ব দিছে আৰু তেওঁলোকে প্ৰস্তুত কৰি যেতিয়ালৈকে মুখ্যমন্ত্ৰীক ছাবমিট নকৰিব মুখ্যমন্ত্ৰীৰো আগবঢ়াই নিব নোৱাৰে গতিকে যিসকলজনক দায়িত্ব দিছে তেওঁলোকে বিষয়টো আগবঢ়াই লৈ যাব লাগিব আৰু সেই ক্ষেত্ৰত যাতে বস্তুটো ত্বৰান্বিত হয় গতি আৰু লয় তাৰ কাৰণে আমি ইয়াৰ পৰা গৈ আমিও কথা পাতিম। ছয় জনগোষ্ঠীয়ে 26 তাৰিখে বন্ধ দিছে এখন সেইটো ছয় জনগোষ্ঠী সংগঠনৰ তেওঁলোকৰ ঐক্যমঞ্চই দিছে সেইটো তেওঁলোকৰ বিষয়ে গতিকেলৈ এইটো তেওঁলোকে লগত যিহেতু হয়তো চৰকাৰৰ হয়তো তাৰ আগে আগে আলোচনা হ'ব পাৰে এইটো এতিয়া দিন আছে যথেষ্ট গতিকেলৈ এতিয়া এছেম্বলি চলি আছে মুখ্যমন্ত্ৰী এতিয়া মাননীয় মুখ্যমন্ত্ৰী এতিয়া নাই দিল্লীত আছে যোৱাকালিৰ পৰা গতিকেলৈ আমি আজি কালিলৈ এছেম্বলি আছে গতিকে এতিয়া গোটেই এছেম্বলিত আমি কথাখিনি মোৰ অতিথিসকলৰ লগত বা আমাৰ মন্ত্ৰীসকলৰ লগত আলোচনা কৰি গোটেই কথাখিনি কেনেকৈ আগবঢ়াই নিব পাৰে আমি গুৰুত্ব নিশ্চয় ইয়াৰ গুৰুত্ব আছে আৰু গুৰুত্ব সহকাৰে আমি বিষয়টো লৈছোঁ।